হেল্ল' বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আহকচোন আজি এটা চিডিত কেনেকৈ এটা 6.1 হোম থিয়েটাৰ কিট ফিটিং কৰি ঘৰতে কেনেকৈ বনাব পাৰি তাকে চাওঁ। এয়া চাওক, এইটো এটা মই 6.1 হোম থিয়েটাৰ কিট আৰু এইটো এটা MV কালেকশ্যন ট্ৰান্সফৰ্মাৰ লগাই থৈ দিয়া আছে। আৰু মই ইয়াত এটা এইটো মডিফাইও কৰিছোঁ। এইটো এটা মই 3টা কণ্ডেনচাৰ লগাই দিছোঁ আৰু ইয়াত বেছ চাব আৰু আপোনাৰ এইটো এটা ব্লুটুথ কিট লাগি আছে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থকা ভাল পালে লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চাউণ্ড টেষ্ট কৰাই দেখাইছোঁ। এয়া ব্লুটুথ কিট মই আৰম্ভ কৰিছোঁ NCC চং চলাবলৈ। এইটো এটা মই ঘৰতে স্পীকাৰ ফিটিং কৰি দিছোঁ। স্পীকাৰ আপোনালোকে নিজে ঘৰতে এনেকৈ বনাব পৰা যাব। আৰু ইয়াত মই ভলিউম কণ্ট্ৰলাৰ, এইটো বেছ কণ্ট্ৰলাৰ, এইটো ভলিউম কণ্ট্ৰল লগাই দিয়া। এতিয়া মই কেনেকৈ ঘৰতে এইটো বনোৱা হ'ল। এতিয়া আপুনি চাই ভাল পালে লাইক আৰু কমেণ্ট কৰিব।